Okay. Good morning, everyone. Good morning, everyone. Good morning, everyone. Welcome back to our YouTube channel, Crack JEE Exam. So, আজি আমি অলপ এনালাইজ কৰিম কিহৰ ওপৰত তোমাৰ পেপাৰ পেটাৰ্ণটো কেনেকুৱা ঠিক আছে অলপ চিলেবাসটো চাম আৰু এই লাষ্ট মুভমেন্ট ষ্ট্ৰেটেজিটো কি থাকিব আমাৰ ঠিক আছে লাষ্ট মুভমেন্ট ষ্ট্ৰেটেজিটো কি থাকিব আৰু মই যে যোৱাকালি যে মই কৈছিলো যে মই কি কৰিম মই দেখাম যে তোমালোক কোৱা নহয় এই ডিফাৰেণ্ট ডিফাৰেণ্ট টপিক পঢ়িব লাগে বা এইটো লাগে ইলেক্ট্ৰনিক্সৰ দি দিছে টেলিকম দি দিছে ইলেক্ট্ৰিকেল দি দিছে তো তোমালোকক মই পেপাৰ দিম চ প্ৰিভিয়াছ ইয়াৰ পেপাৰ যোনটো আহিছিলে তোমালোক কনফাৰ্ম কৰিবা প্ৰথমতে সেই পেপাৰটো আছিলে নে নাই ফাৰ্ষ্ট ঠিক আছে সেই পেপাৰত মই তোমালোকক দেখাম যে নাম্বাৰ অফ কুৱেশ্যন চাবা মই যে বাৰে বাৰে কওঁ না 10 to 15 কুৱেশ্যন তোমাৰ হাৰ্ডলি বাকী ডিপাৰ্টমেণ্টৰ পৰা কুৱেশ্যন থাকে বাকী আমাৰ কোৰ ব্ৰাঞ্চৰ পৰা 50 কুৱেশ্যন থাকিব and if you can able to attend 50 questions more than sufficient 50 questions যদি attempt কৰিব পৰা হয় তেনেহলে more than sufficient clear yes time is short good morning everyone good morning nitish okay start কৰি দিয়া কৰিছো right yes wajid all india zindabad okay dipjyoti wajid তপন okay very good so good morning everyone good morning তো তোমালোক আজি চাবা যে মই দেখাম মই কোৱাটো হয় নে নহয় ঠিক আছে লাইভ পেপাৰ দেখাম সো আজি পেপাৰ সলভ নকৰো আমি ক্লিয়াৰ মই পেপাৰৰ কোৱেশ্চনছ খিনিয়ে দেখাম ক্লিয়াৰ যাতে গোটেই মেকানিকেল কেইটাৰ কাৰণেতো হ'বই বাকী ইয়াত যিমান ডিপাৰ্টমেণ্ট আছে যেনে ইলেক্ট্ৰিকেল টেলিকম চিভিল ৰাইট চবৰ কাৰণে কি হয় এটা আইডিয়া পাই যাব ক্লিয়াৰ যে চিলেবাছত যোনটো আউট বস্তু দিয়ে যোনটো আমাৰ কোৰ ব্ৰাঞ্চৰ পৰা বাহিৰত দিয়ে সেইটো বেছি নিদিয়ে অলপ দিয়ে ঠিক আছে সৰু বস্তুৰ কাৰণে আমি ডাঙৰ যোনটো চোৱা মই কম য'ত 50 মাৰ্কছ তুমি আৰামছে ল'ব পাৰা আৰু তাত 10 মাৰ্কছৰ কাৰণে বহুত এফৰ্ট দিব লাগে তো তুমি সেই 10 মাৰ্কছটো বাদ দিয়া না 50 লোৱা ৰাইট এফালে এপটিটিউড ৰিজনিং যদি লয় আমি এটলিষ্ট 75 to 80 স্কোৰ কৰিব পাৰিলে আমাৰ সিলেকশন হৈ যাব ক্লিয়াৰ সো আমি বেছি টাইম ৱেষ্ট নকৰো আমি ষ্টাৰ্ট কৰো ঠিক আছে ষ্টাৰ্ট কৰো ক্লিয়াৰ তো মই তোমালোকক প্ৰথমতে সিলেবাসটো দেখাই লওঁ তাৰপিছত মই প্ৰিভিয়াছ প্ৰথমতে নহয় কি চাবা প্ৰথমতে দিয়া মই প্ৰথমতে সিলেবাসটো চাই দিওঁ ক্লিয়াৰ মই প্ৰথমতে সিলেবাসটো দেখাই দিওঁ তাৰপিছত মই পেপাৰটো দেখাই দিম ক্লিয়াৰ চোৱা yes চোৱা দিস ইজ ইয়োৰ সিলেবাস ঠিক আছে সিলেবাস তো ইয়াত কিমান বস্তু আমাৰ মানে আউট মানে অলপ এক্সট্ৰা কিবা বস্তু চোৱা এইকেইটা চব বস্তু ডিপ্ল'মাত পঢ়া হয় নো প্ৰব্লেম ক্লিয়াৰ কিন্তু জেনেৰেলি যোন বহুত আগত আছিলে কৰিছিলে ইমান মানে চোৱা কিছুমান টপিক এনেকুৱা হয় যোনটো আমি জেনেৰেলি টাচত নাথাকো ক্লিয়াৰ জেনেৰেলি টাচত নাথাকো ৰাইট চ' সেইকেইটা টপিক আমাৰ জেনেৰেলি মন নাথাকে কিন্তু আমাৰ চিন্স আমাৰ কোৰ ব্ৰাঞ্চ আছে ক্লিয়াৰ কোৰ ব্ৰাঞ্চ ইয়াত চোৱাচোন চিলেবাছত কি মই অলপ চিলেবাছ ডিছকাছ কৰি দিম ক্লিয়াৰ তাৰপিছত মই পেপাৰ দেখাম ঠিক আছে য়েছ পেপাৰো দেখাম ঠিক আছে পেপাৰো দেখাম মই ডোন্ট ৱৰি মই পেপাৰ প্ৰথমতে চিলেবাছটো চাই লোৱা তো চোৱাচোন ফাৰ্ষ্ট পইণ্টত চোৱা ঠিক আছে ফাৰ্ষ্ট পইণ্টত চোৱা কি দিছে ইম্পৰ্টেন্স অফ সেফটি এণ্ড প্ৰিকশ্যন হাউচ কিপিং গুড শ্বপ প্ৰেক্টিচ পিপিজ aid response to emergency example power failure fire and system failure occupational safety and health clear তো এইবিলাকৰ পৰা কি হয় সিন্স বেসিক অলপ এইবিলাক বস্তু যদি আইডিয়া আছে নহয় এটা দুটা কুৱেশ্যন এটেম্প কৰিব পাৰি ৰাইট তো এইটো টোটেলি সেফটিৰ ওপৰত মানে দিছে এইটো ক্লিয়াৰ য়েস টোটেল সেফটিৰ ওপৰত দিছে তাৰ সেকেন্ডটো চোৱা কম্পিউটাৰ আৰ্কিটেকচাৰ মানে কম্পিউটাৰ ৰিলেটেড কুৱেশ্যন যেনেকে নম্বৰ চিষ্টেম ঠিক আছে বাইনাৰী কোডেড থাকে নহয় এই কোড কেইটা থাকে বাইনাৰী কোড ঠিক আছে এইকেইটা প্লাছ অপাৰেটিং চিষ্টেমৰ ওপৰত কুৱেশ্যন আহিব পাৰে আৰু অপাৰেটিং চিষ্টেম তোমালোক নিজে জানা লিনাক্স হৈ গ'ল আমি উইণ্ডোজ ইউজ কৰি আছো ঠিক আছে অপাৰেটিং চিষ্টেমৰ ওপৰত কুৱেশ্যন সুধি দিব তোমাৰ চাৰিটা অপশ্যন দি দিব তাত সুধিব যে অপাৰেটিং ইয়াৰ ভিতৰত কোনটো অপাৰেটিং চিষ্টেম হয় ৰাইট কম্পিউটাৰ নেটৱৰ্ক দিব যেনেকে লাষ্ট ক্লাছত এটা কুৱেশ্যন কৰিছিলো বাছ ষ্টাৰ লিংক বাছ ক্লিয়াৰ সেইকেইটা এণ্ড দ্য ইণ্টাৰনেটৰ ওপৰত অলপ সুধি দিব এণ্ড ইন্ট্ৰডাকশ্যন টু চি প্ৰগ্ৰামিং ঠিক আছে চি প্ৰগ্ৰামিং তো বেছি টপিক নাই তাৰমানে নাম্বাৰ চিষ্টেম বাইনাৰী খিনি কৰিলে হ'ল অপাৰেটিং চিষ্টেম অলপ জানিলে হ'ল আৰু অপাৰেটিং চিষ্টেম তোমালোক নিজে জানা আজিকালিতো চবে কম্পিউটাৰ ইউজ কৰে
স্যার মই পঢ়ি যাওঁ আকৌ পাহৰি যাওঁ নিচিনা ৰিভিজন এটা ষ্ট্ৰেটেজি ঠিক আছে ৰিভিজন লাগে ৰিভিজন কোৱেশ্চন প্ৰেক্টিচ ঠিক আছে এতিয়া লাগিব যে মই পাহৰি গলো কিন্তু এক্সামত যদি ৰিভিজন কৰি থাকা কোৱেশ্চন প্ৰেক্টিচ কৰি থাকা আহি যাব ক্লিয়াৰ ওকে ঠিক আছে তে এইটো গম পালা যে কম্পিউটাৰ পৰা দ্যাট মিন্স কম্পিউটাৰ পৰা আমি 1 মাৰ্কস উঠিয়াব পাৰো আৰু সেফ্রি পৰা কি হয় 1 মাৰ্কস আমাৰ আহি যাব কাৰণ জেনাৰেল বস্তু দিয়ে অলপ যদি আইডিয়া থাকে হৈ যাব ৰাইট নেক্সট নেচাৰ এণ্ড স্কোপ অফ এনভাইৰনমেন্ট তোমালোক দেখা পাইছা চাই ইয়েস নেচাৰ ক'ত গ'ল এইটো ইয়েস নেচাৰ এণ্ড স্কোপ অফ এনভাইৰনমেন্টাল প্ৰব্লেম ঠিক আছে জেনাৰেলি এনভাইৰনমেন্টাল প্ৰব্লেম তাৰপিছত তোমাৰ ডেফিনেশ্যন এলিমেন্টস অফ ইকোলজি ঠিক আছে ইকোলজি এনভাইৰনমেন্টাল পলিউশন এনভাইৰনমেন্টাল স্যানিটেশন রিসোর্সেস কনজারভেশন রাইট তার মানে এনভাইৰনমেন্টৰো জাস্ট বেসিক্স খিনি ঠিক আছে বেসিক্স খিনি মই লাষ্ট ক্লাছত কোৱেশ্চন আনিছিলো যেনেকে তোমাক ওজন লেয়াৰ তোমালোক যদি মনত আছে ৰাইট ওজন লেয়াৰ সেইটোৰ ওপৰত সাপোজ কোৱেশ্চন দি দিব ক্লিয়াৰ ওয়াইল্ড লাইফৰ ওপৰত দি দিব ক্লিয়াৰ ইকোলজিৰ ওপৰত দি দিব এটা কোৱেশ্চন তাৰ মানে হাৰ্ডলি 1 to 2 কোৱেশ্চনস ইয়াত থাকিব ম্যাক্সিমাম 2 মিনিমাম 1 ঠিক আছে হল তেতিয়া দেখা ফার্স্ট 1 2 3 তার মানে 1 2 3 এই চ্যাপ্টার পৰা যদি কোৱেশ্চনো দিয়া না হাৰ্ডলি তোমাৰ এটা পৰা 2 to 6 দিব আৰু নহলে মিনিমাম 3 দিব বা 3 to 4 ৰাইট মেইনলি তোমাৰ আইদাৰ তোমাৰ কিমান তিনটা কোৱেশ্চন দিব নহলে ম্যাক্সিমাম 6টা দিব তাতকে বেছি নিদিয়ে এই তিনটা টপিকৰ পৰা ঠিক আছে ওকে তাৰপিছত 4th নম্বৰ চোৱাচোন আমাৰ আহি গ'ল কোৰ বাঞ্চ ফ্লুইড মেকানিক্স physical properties of fluid static fluid kinematics fluid measurement pipes open channel flow fluid machine hydraulic turbine pump etc কিমান লিমিটেড সিলেবাস দিছে তাৰ মানে হাইড্ৰলিক টাৰবাইন আৰু পাম্প এইকেইটা অলপ পঢ়ি দিলে মানে হৈ যাব ফৰ ইয়োৰ কি কয় হাইড্ৰলিক মেচিনৰ পাৰ্টছত আৰু ফ্লুইডছৰ পৰা কিমান দিছে ফ্লুইড মেচিন একদম বেসিক ফিজিক্যাল প্ৰপাৰ্টিজ খিনি জানিব লাগিব ঠিক আছে ডেন্সিটি কি হয় ক্লিয়াৰ এইবিলাক বস্তু right fluid statics আৰু fluid kinematics so fluid dynamics ও দিয়া নাই ঠিক আছে তা ডাইনামিক পার্টস তোমালোক এই দিব পাৰিবা ঠিক আছে ডাইনামিক পার্টস আমি এই দিব পাৰো ক্লিয়ার তো কাইনেমেটিক লকে কৰিলে হল প্লাস ফ্লুইড মেজারমেন্টৰ কি আছে তোমাৰ ভেলোসিটি মেজারমেন্ট কৰা ইনস্ট্ৰুমেন্ট আছে ৰাইট ফ্লো মেজারমেন্ট কৰা ইনস্ট্ৰুমেন্ট যেনেকে ভেঞ্চুৰি হৈ গল তাৰ পিছত এইটো অৰিফিস মিটাৰ হৈ গল ক্লিয়ার পিত্তৰ টিউব হৈ গল রাইট এইকেইটা বস্তুৰ ওপৰত তোমাৰ কোৱেশ্চন আহে দেখি যা দেন লিমিটেড সিলেবাস ক্লিয়ার নেক্সট আসুন এই ইলেকট্রিক্যাল এন্ড ইলেকট্রনিক্স ইঞ্জিনিয়ারিং ঠিক আছে ডিসি নেটওয়ার্ক জেনারেটর মোটর এসি ফান্ডামেন্টাল এসি সার্কিট ট্রান্সফর্মার সেমিকন্ডাক্টর ট্রানজিস্টর হাউজিং ওয়্যার মাইক্রোপ্রসেসর ঠিক আছে সাপোজ এইটো যদি নোৱাৰা ইয়াৰ পৰা মেইনলি 1 2 ম্যাক্সিমাম 3 ঠিক আছে 1 2 নহলে ম্যাক্সিমাম 3 কোৱেশ্চনস আহিব তাতকে বেছি নিদিয়ে উপৰত দেখিলা যে মিনিমাম 4 কোৱেশ্চন এফালে 3 that means 7 question the 7 questions তোমার হবো এই আমি নজনা বস্তু কিন্তু নজনাৰ ভিতৰতো আমি হেলথ এন্ড সেফটি পৰা আমি এটা কোৱেশ্চন কৰিব পাৰিম এনভাইৰনমেন্টাল পৰা এটা কৰিব পাৰিম ক্লিয়াৰ আৰু কম্পিউটাৰ পৰা এটা মানে তিনটা হৈ গল that means আমি এৰিব কিমান পাৰো পাঁচটা দেখিছা না yes next আসুন next manufacturing technology the manufacturing technology তোমার basics of machine tool ঠিক আছে এই টুল কাটার গেটা metal casting process ঠিক আছে welding process press work powder metallurgy cutting fluids and coolant দেখিছা একদম লিমিটেড সিলেবাস দিছে ঠিক আছে ক্লিয়ার এইকেইটা আছে পাউডাৰ মেটালাৰ্জি সাপোজ আমি মই তোমালোকক দিয়া নাই না ঠিক আছে পাউডাৰ মেটালাৰ্জি মই দি দিম ক্লিয়াৰ ওকে নেক্সট আসুন থাৰ্মোডাইনামিক্সত কি দিছে ফান্ডামেন্টাল এন্ড লজ অফ থাৰ্মোডাইনামিক্স ফান্ডামেন্টাল এন্ড লজ অফ thermodynamics laws of perfect gas thermodynamic process of gas fuel and combustion air standard cycle properties of steam vapor cycle heat transfer মানে একদম লিমিটেড মানে air standard cycles কেইটা মন ৰাখিবা cycles কেইটা কি হয় এটা কাৰ্নট সাইকেল হৈ গল ঠিক আছে অটো সাইকেল হৈ গল ডিজেল সাইকেল হৈ গল স্টার্লিং সাইকেল হৈ গল এইকেইটা সাইকেলস বেসিক্যালি what questions আহি যায় লগতে এফিশিয়েন্সি ফর্মুলা খুলি দিব অটো সাইকেল এফিশিয়েন্সি ফর্মুলা দি দিব রাইট হেনুকা এটা properties of steam ঠিক আছে vapor power cycle কোন কেইটা ৰেনকাইন সাইকেল হয় ঠিক আছে তাৰপিছত ইয়াত এটা আৰু থাকিব লাগিছিল গ্যাস টারবাইন ঠিক আছে গ্যাস পাওয়ার সাইকেল কিন্তু এটো দিয়া নাই ওকে কোনো প্ৰবলেম নাই ভেপাৰ সাইকেল মানে স্টিম টারবাইন বুলি স্টিম সাইকেল কৈছে তাৰো তোমাৰ কি হয় বেসিক্যালি এই ভেপাৰ পাওয়ার সাইকেল কোনটো সাইকেলত অপাৰেট কৰে ৰেনকাইন এইকেইটা মন ৰাখিব লাগে বাস ঠিক আছে প্লাস হিট ট্রান্সফার ঠিক আছে হিট ট্রান্সফার জাস্ট বেসিক্স খিনি নেক্সট আসুন ইঞ্জিনিয়ারিং ম্যাটেরিয়ালস দিছে ইয়াত কি আছে মেকানিক্যাল প্রপার্টিজ right mechanical properties of material structure of solids ঠিক আছে ferrous metal and its alloy non ferrous metal and its alloy plastic testing of material right heat treatment corrosion and surface engineering clear the
ইয়াতো মেক্সিমাম বস্তু মই কৰাই দিছো ৰাইট ঠিক আছে বেছি নাই ইয়াত নেক্সট আছে মেনুফেকচাৰিং টেকনলজিত কি আছে লেথ drilling machine, shaper, planer, slaughter, grinding, surface finishing, milling machine, non-traditional machining method, jigs and fixture. Clear? তে non-traditional part অলপ extra এটা হৈ গল, no problem. কিন্তু lathe, drilling একেটা আমি কৰিছো, ঠিক আছে? Grinding machine, surface finishing machine, clear? তো এইবিলাক বস্তু একদম মানে আমি day to day কৰি থকা বস্তু হয়। Next আসুন theory of machine. Theory of machine. So theory of machine definition of theory of machine term. Basics of kinematics basics of kinematics of machine right friction যোনটো তোমাৰ friction code আহে basically EM ঠিক আছে তো EM বস্তু খিনি ইয়াত দি দিছে transmission of power cam balancing mechanical vibration governor আচ্ছা ইয়াত vibration এড কৰি দিছে right mechanical vibration দি দিছে ইয়াত ঠিক আছে প্লাস গভর্নর ইয়াতো তোমাৰ লিমিটেড মানে একদম সিলেবাস একদম লিমিটেড তাৰ মানে মই যিমান খিনি কৰাইছো নহয় তাৰপা তুমি নিজে বাছি ল'ব পাৰা ৰাইট নিজে বাছি ল'ব পাৰা ফৰ অইলৰ কাৰণে যি টপিক ইয়াত নাই তুমি তাক সাবট্ৰেক্ট কৰি পঢ়ি থাকিব পাৰা ৰাইট নেক্সট আসুন স্ট্রেংথ অফ মেটেরিয়াল কি দিছে সিম্পল স্ট্রেসেস এন্ড স্ট্রেন শিয়ার ফোর্স এন্ড বেন্ডিং মোমেন্ট থিওরি অফ সিম্পল বেন্ডিং এন্ড ডিফ্লেকশন অফ বিম স্ট্রেসেস ইন বিম টর্শন ইন সার্কুলার শাফট স্প্রিং কলম এন্ড স্টাড লাইক লাস্ট এটা রিভেট এন্ড রিভেটেড জয়েন্টস the rivet and riveted joints basically মই ইয়াত কৰাই দিছো মেশিন ড্ৰয়িংত কৰাই দিছো মেশিন মেশিন ডিজাইনত কৰাইছো ৰাইট নেক্সট আসুন মেশিন ড্ৰয়িং so আসুন মেশিন ড্ৰয়িংত কি আছে তো ইয়াত চোৱা কাটিং জিওমেট্রিক অফ সলিডস with planes keys cutter joint pin joint pipes drawing welded joint shaft coupling shaft bearing bracket pulleys valves engine parts AutoCAD clear AutoCAD এই গেটা বেসিক্যালি ঠিক আছে পেশেন্স ৰাখিবা মই সিলেবাসটো প্ৰথমতে চাই দিম তাৰ পিছত মই কোৱেশ্চন পেপাৰ দেখাম তাত কেনেকে কোৱেশ্চন যায় ৰাইট অলপ পেশেন্স ৰাখিবা তোমালোক অলপ এটো চাই লোৱা ৰাইট এটা থাৰ্মেল ইঞ্জিনিয়াৰিংত চোৱাচোন steam generator steam nozzle steam turbine steam condenser cooling towers nuclear plant and heat transfer ये तो हीट ट्रांसफर ऐड कर दिया क्लियर दोबारा होगा ओके नेक्स्ट तो थर्मल इंजीनियरिंग एकदम बेसिक्स राइट एकदम एप्लीकेशंस के दा दी दिसे राइट एप्लीकेशन के दा दी दिसे नेक्स्ट क्वेश्चन इंडस्ट्रियल इंजीनियरिंग सा यात की लगे वर्क स्टडी जॉब इवोल्यूशन एंड मेरिट रेटिंग वेज सिस्टम इंस्पेक्शन एंड स्टैटिस्टिकल क्वालिटी कंट्रोल एंड नेटवर्क एनालिसिस तो मेनली यार पर क्वेश्चन जो खुले ना है नेटवर्क एनालिसिस पर बेसिक क्या है राइट बेसिक क्या है नेक्स्ट प्लांट मेंटेनेंस इंजीनियरिंग এইটো আমি ডিপ্লোমাত পঢ়িছো এবিলাক ৰাইট ইন্ট্ৰোডাকশন টু মেইনটেনেন্স ইঞ্জিনিয়াৰিং পাৱাৰ প্ল্যান্ট মেইনটেনেন্স প্ৰিভেন্টিভ মেইনটেনেন্স এন্ড ইলেক্ট্ৰিক্যাল মেইনটেনেন্স ঠিক আছে তিনটা দি দিছে তিনটা টপিক তোমালোক যদি চোৱা সাফিশিয়েন্ট ইয়েস ইঞ্জিনিয়াৰিং ড্ৰয়িং এন্ড হিট ট্ৰান্সফাৰ পা কিমান মার্কস আহা চান্স থাকে স্কিপ মাৰিলে প্ৰবলেম হয় সো হিট ট্ৰান্সফাৰ ইমান ডেপথত নাযায় হিট ট্ৰান্সফাৰৰ বেসিক্স খিনি কৰিব কন্ডাকশন কনভেকশন ৰেডিয়েশন ঠিক আছে আৰু যোনটো বেসিক্যালি ইউজ কৰা হয় ঠিক আছে যেনেকে ওয়ালৰ কাৰণে ইউজ কৰা হয় স্ফেৰিকেল অবজেক্টৰ কাৰণে ইউজ কৰা হয় ঠিক আছে এইবিলাক বস্তু অলপ যদি জানি থোৱা নহয় বেসিক্স মোর দেন সাফিশিয়েন্ট ক্লিয়ার ওকে হৈ গল দে সো এডভান্স ওয়ার্কশপ প্র্যাকটিস সিএনসি মেশিনিং ইয়াৰ কোড খিনি জানিব লাগিব সিএনসি মেশিনৰ কোড জানিলে মোর দেন সাফিশিয়েন্ট introduction of the shop floor safety and security measurement inside the tool fundamental of cam manual part programming era right advanced workshop অর্থাৎ মেইনলি ইয়াৰ সিএনসি পাই কোৱেশ্চন বেছিকে দিয়ে তো 60 মার্কসত তোমাৰ গোটেইখিনি বস্তু নিদিয়ে কিছুমান বস্তু এৰিব কিছুমান থাকিব কিন্তু জেনাই থাকে না সেইবিলাক বস্তু এৰি নাযাবা যেনেকি এডভান্স ওয়ার্কশপত যদি একো নোৱাৰা এটলিষ্ট সিএনসি মেশিনিং খিনি কৰি যাবা সিএনসি মেশিনিংৰ কোড খিনি ৰাখিবা কোড জানি ললে হৈ যাব কোডৰ পৰা জেনাৰেলি এটা কোৱেশ্চন এটা বা দুটা কোৱেশ্চন দি দিব হৈ যাব ক্লিয়াৰ তাৰপিছত নন কনভেনশনাল এনাৰ্জি introduction to non-conventional energy solar energy wind energy ocean energy geothermal energy bioenergy direct energy conversion system chemical energy তো ইয়াত ইমান বেছি ডেপথত যাব নালাগে তোমার কোশ্চেনস কেনেকুৱা আহে তো সিম্পল কৈ দিব যে which of the following is a non conventional energy source of energy right এনেকুৱা বেসিক্স কোশ্চেন দিব তাৰ মানে wind energy কি হয় জানিব লাগে ocean energy কি হয় জানিব লাগে অলপ জানিব লাগে solar energy কি হয় হেতু জানিব লাগে geothermal energy কি হয় geothermal কি হয় বেসিক্যালি গ্রাউন্ডৰ তলৰ পৰা হিট লয় এটো টারবাইন রোটেট কৰিবৰ কাৰণে ইউজ কৰা হয় ৰাইট বায়ো এনাৰ্জি কি হয় সো সেইবিলাক বস্তু অলপ অলপ যদি আইডিয়া আছে না বাই আইডিয়া এইকেইটা কোশ্চেন সলভ হৈ যায় নন কনভেনশনাল ঠিক আছে ইয়াত ইমান ডেপথ স্টাডি নালাগে যে বহুত ডেপথত স্টাডি কৰিম হৈ যাব নালাগে তুমি কোশ্চেন আজি মই কোশ্চেন দেখাম যে যাতে তুমি ডাইৰেক্ট মানে অলপ বেসিক আইডিয়া আছে না বেসিক আইডিয়া দি তুমি সলভ কৰিব পাৰিবা ক্লিয়াৰ ওকে নেক্সট ওয়ান
Thermal engineering, solution engine, yes. Air compressor, gas turbine, air and propulsion, refrigeration cycle. তার মানে রেফ্রিজারেশন সাইকেল তো হে দিছে, তার মানে ইয়াৰ পৰা সাইকোমেট্রি পার্ট তুমি এই দিলেও কোনো প্রবলেম নাই। তার মানে রেফ্রিজারেশন সাইকেল খিনি জানিলে হৈ গল, ঠিক আছে। বেসিক সাইকেল খিনি যদি জানা রেফ্রিজারেশনের হৈ যাব, ঠিক আছে। দ্য এফিচিয়েন্সি ফর্মুলা, সিওপি, রাইট, সিওপি অফ হিট পাম্প, সিওপি অফ রেফ্রিজারেশন, এইকেইটা জানিলে মোৰ দেন সাফিচিয়েন্ট। নেক্সট এটা আছে ড্ৰয়িং, এষ্টিমেটিং এণ্ড কষ্টিং। ইয়াত কি আছে, জিক্স এণ্ড ফিক্সাৰ, ইন্ট্ৰডাকশ্যন টু এষ্টিমেশ্যন এণ্ড কষ্টিং, এলিমেণ্ট অফ কষ্ট, ইনডাইৰেক্ট এক্সপেন্সেছ এণ্ড ডেপ্ৰিচিয়েশ্যন, মেজুৰেশ্যন এণ্ড এষ্টিমেশ্যন অফ মেটেৰিয়েল কষ্ট, এষ্টিমেশ্যন অফ মেচিনিং টাইম, ৱেল্ডিং, ফেব্ৰিকেশ্যন, এইকেইটা, ঠিক আছে। এণ্ড লাষ্ট বাট ইম্পৰ্টেণ্ট পাৰ্ট হয় মেট্ৰলজি, ঠিক আছে। প্ৰতি বছৰে তোমাৰ মেট্ৰলজি তোমাৰ এটা দুটা কুৱেশ্যন থাকিবই, আৰু মেইনলি মেট্ৰলজি কনচেপ্ট ক'ৰ পৰা আহে মই কৈ দিওঁ চোৱা। ইয়াত মেট্ৰলজি কনচেপ্ট এণ্ড ষ্টেণ্ডাৰ্ড, বেচিক, প্ৰিচাইজ এণ্ড নন প্ৰিচাইজ মেজাৰিং ইনষ্ট্ৰুমেণ্ট, লিমিটছৰ পৰা আহে, লিমিট, ফিটছ এণ্ড টলাৰেঞ্চ, ঠিক আছে। লিমিট, ফিটছ এণ্ড টলাৰেঞ্চৰ পৰা এটা কুৱেশ্যন থাকেই জেনেৰেলি, ৰাইট। এংগুলাৰ মেজাৰমেণ্ট দি দিব, নহ'লে আৰু এটা কুৱেশ্যন থাকিব তোমাৰ এই মেজাৰমেণ্ট, এংগুলাৰ মেজাৰমেণ্ট, তোমাৰ চাৰিটা ইনষ্ট্ৰুমেণ্ট দি দিব, which of the following is a angular measurement instrument, এনেকুৱা কুৱেশ্যন দি দিয়ে, ঠিক আছে। কম্পাৰেটাৰ দিব, দুটা মেচিনিং দুটা বেসিক্যালি কম্পেয়াৰ কৰিবৰ কাৰণে যোনটো ইউজ কৰা হয় কম্পাৰেটাৰ, স্ক্ৰু থ্ৰেড মেজাৰমেণ্ট, গিয়াৰ মেজাৰমেণ্ট, সাৰফেস ফিনিশ মেজাৰমেণ্ট, মেচিন টুল মেট্ৰলজি, ক্লিয়াৰ। তা যদি একো নোৱাৰা এটলিষ্ট বেসিক্স খিনি সব সাবজেক্টত টাচ কৰি যোৱা, তাৰ পৰা ম্যাক্সিমাম কোৱেশ্চন হৈ যাব, ক্লিয়াৰ। স্যার আইএসএল দিয়া সিলেবাসটো অইল কৈ বহুত ডিফাৰেন্ট স্যার, এইখিনি পঢ়িলে সব এক্সামৰ কাৰণে হ'বনে? মই যিখিনি কৰাইছো সেইখিনি কৰি দিয়া, আইচিএলতো কাম আহিব, ONGC-তো কাম আহিব, অইলতো কাম আহিব, ঠিক আছে। এতিয়া সিলেবাস চাই তোমালোক এলিমিনেট কৰিবা, ৰাইট। সিলেবাস চাবা, এলিমিনেট কৰিবা। যেনেকে অইলৰ সিলেবাস দিলে, এতিয়া মই সাপোজ সিলেবাসৰ কাৰণে ৱেইট কৰি থাকিলোহেঁতেন, তেতিয়াতো আমাৰ নহ'লহেঁতেন না। তো সেইকাৰণে মই জেনেৰেল কৰাই দিলো। এতিয়া যোনখিনি কৰিলো সেইখিনিৰ পৰা তুমি এতিয়া যোনটো আমাক অইলত লাগে, এতিয়া তুমি পঢ়ি দিয়া 10 দিন, ৰাইট, 10 days পঢ়ি দিয়া। এতিয়া সাপোজ যদি সিলেবাস একেলগে দিয়াহেঁতেন, তেতিয়া মই এইটো কাটি মেলি পঢ়ালোহেঁতেন, কিন্তু সিন্স আমি নেজানো সিলেবাস, ৰাইট। ওকে, তো এইকেইটা হ'ল সিলেবাস, ঠিক আছে। আৰু এই সিলেবাস তোমাৰ যোৱা বছৰো একে আছিলে, ৰাইট। মই অলপ সিমিলাৰ আছিলে ইয়াতকে, মানে চেমে আছিলে। আদাৰ ডিপাৰ্টমেণ্ট আৰু সাবজেক্ট কেইটামান সোমাই দিছেচোন, সেইকেইটা পঢ়িব লাগিব নাই, সেই বস্তুটো ক'বৰ কাৰণে আহিছো না। এতিয়া চোৱা ওপৰৰ পৰা চোৱা, ইয়াত ড্ৰয়িং, এষ্টিমেটিং এণ্ড কষ্টিং, ইয়াৰ পৰা হাৰ্ডলি 1 to 2 কুৱেশ্যন আহিব, ঠিক আছে। নন কনভেনশ্যনেল পৰা 1 to 2 কুৱেশ্যন, মই দুটাই মেক্সিমাম ধৰো, তাতকে বেছি নিদিয়ে, ঠিক আছে। আৰু এইফালে চোৱা, এইফালে ওপৰৰ পৰা মই ক'লো যে ইয়াত ফাৰ্ষ্টৰ পৰা 1 বা 2 দুটা কুৱেশ্যন, বা ইয়াত দুটা কুৱেশ্যন আৰু ইয়াত দুটা কুৱেশ্যন, ৰাইট। 2 4 6 দুটা দুটা বুলি নাই, মেক্সিমাম এই তিনিটা টপিকৰ পৰা 6 কুৱেশ্যন, আৰু এইফালে দুটা, কিমান 8 কুৱেশ্যন। তাৰমানে 1 2 3 5 মিলাই 8 কুৱেশ্যন আহিব, ঠিক আছে। মেক্সিমাম 8, তাতকে বেছি নাযায়। আৰু মিনিমাম তোমাৰ চোৱা, ইয়াৰ পৰা এটা দি দিব, ইয়াৰ পৰা এটা, ইয়াৰ পৰা এটা, ইয়াৰ পৰা দুটা, মিনিমাম 5টা, মেক্সিমাম 8টা, ইমানে কুৱেশ্যন থাকিব, তাতকে বেছি নিদিয়ে। এতিয়া ইম্পৰ্টেন্স এয়া, প্ৰথমটোৰ পৰা তুমি অলপ বেছিক আইডিয়া যদি আছে নহয় সেফটিৰ ওপৰত পাৰিবা। কম্পিউটাৰ আজিকালি সবে জানে, আৰু ইয়াত ইন্ট্ৰডাকশ্যন টু অপাৰেটিং চিষ্টেম, ইন্ট্ৰডাকশ্যন খালি অপাৰেটিং চিষ্টেমত যদি জানা পাৰিবা। নেটৱৰ্ক এনালাইচিছ তাৰ এইটো এইকেইটা, ইণ্টাৰনেটৰ ওপৰত সবে জানে, ইন্ট্ৰডাকশ্যন টু চি প্ৰগ্ৰামিং সবে নাজানে, ঠিক আছে। তো ইয়াৰ পৰা এটা কুৱেশ্যন আমি পাৰিম এটলিষ্ট, ক্লিয়াৰ। ওকে, ইলেক্ট্ৰিকেল সাপোজ একো নাজানো, তো দুটা স্কিপ কৰি দিয়া, কোনো প্ৰব্লেম নাই, হ'ব। বা ইয়াৰ পৰাও পাৰা যায়, কাৰণ আমি বেসিক্স ক্লাছ 10 লেভেলত পঢ়িছো না, তাৰ পৰাও কুৱেশ্যন কেইটামান সলভ হৈ যায়। এতিয়া আমি কুৱেশ্যন খিনি চাওঁ, চোৱা কুৱেশ্যন খিনি মই দেখাইছো, ৰাইট। পেচেন্স ৰাখিবা, কুৱেশ্যন খিনি মই দেখাওঁ, চোৱা মই কুৱেশ্যন দেখাইছো ৰবা, এইটো চোৱা, ঠিক আছে। মই আজি কুৱেশ্যন সলভ কৰিব অহা নাই, মই ডাইৰেক্টলি তোমালোকক টেকনিকেল পাৰ্টত লৈ যাওঁ, ৰাইট। নন টেকনিকেল পাৰ্ট খিনি পিছত চাম বাৰু, প্ৰথমতে টেকনিকেল পাৰ্টছ খিনি লৈ যাওঁ। টেকনিকেল পাৰ্ট চোৱা, প্ৰথমতে মোক কনফাৰ্ম কৰা এই পেপাৰটো হয় নে নহয়, মোক কনফাৰ্ম কৰা এই পেপাৰটো আছিলে নে তোমালোকক দুলীয়াজানত লাষ্ট অহাটো, হয় চাগে, য়েছ হয়, ঠিক আছে। দুলীয়াজান লাষ্ট ইয়াৰ যোনটো এক্সাম হৈছিলে এইটো পেপাৰ হয়, ঠিক আছে, পেপাৰ হয়। মই ডাইৰেক্টলি পেপাৰে উঠাই আনিছো। এতিয়া চোৱা, ইয়াৰ পৰা আমাৰ আৰম্ভ হয়, ঠিক আছে। 39 40 নম্বৰ পৰা আমাৰ আৰম্ভ হ'ব, না 40 না 41 পৰা আৰম্ভ হ'ব, ঠিক আছে। অলপ জুম কৰি দিওঁ, ক্লিয়াৰ, দেখা পাইছা, য়েছ। ভয় লাগিছে, একো ভয় কৰিব দৰকাৰ নাই, মই কৈছো না আজি মই ডিকোড কৰি আছো, চাবা ডিকোড কৰি আছো বস্তুখিনি, একদম ভয় কৰিব নালাগে, ঠিক আছে, ক্লিয়াৰ।
right? Okay, so yes sir. 41 number to Sasun ki dise, how many symbols are used in duodecimal number system to represent number, right? Duodecimal number system clear, ये तो कंप्यूटर क्वेश्चन आ जाएगा. yes, ये तो এটা আইছে. তাৰপিছত চোৱাচোন একটা simple question, which of the following is not a real time operating system? real time operating system তাৰ মানে ইয়াৰ পৰা operating system কোনটো নহয়, এইটো বাছিব লাগে. ঠিক আছে, বাছিব লাগে. তাৰ মানে কম্পিউটাৰ কোৱেশ্চন কেইটা হ'ল দুটা. C programming size in 16-bit computer programming of এটা question দি দিলে, কেইটা হ'ল চাৰিটা. passive element in a circuit in one which, ঠিক আছে, passive element in a circuit এইটো হ'ল ইলেক্ট্ৰিকেল question দি দিলে, right? convert energy, receive energy, none, both supplies and receive, ঠিক আছে. কেইটা হ'ল এতিয়ালৈকে? চাৰিটা হ'ল. next one, RMS value of sinusoidal varying current is dash than that of average value, ঠিক আছে, একদম বেসিক্সৰ পৰা দি দিছে. ক্লিয়াৰ হয় না? হয়, yes, very good. okay, কেইটা হ'ল? পাঁচটা. next one, domestic appliances are connected in parallel across AC main because কেলে? ঠিক আছে, it is a simple arrangement operation and each appliances become independent of the other. appliances have same current rating, the arrangement occupies less space. কোনটো হ'ব? ইয়াৰ obviously B, ঠিক আছে, সব ইন্ডিপেন্ডেন্ট নহলে এটা যদি সিরিজত কানেকশন কৰি দিয়া হয় নহয়, এটা যদি শর্ট সার্কিট কৰে গোটেইকেইটা শর্ট সার্কিট কৰিব, সেইকাৰণে তোমাৰ এইটো তো বি হ'ব ইয়াত. দেখিছা, জাস্ট বেসিক নলেজ আমাক লাগে, ডমেষ্টিক নলেজ মানে আমি ইলেক্ট্ৰিকেল কথা তো চোৱা, এইটো পাৰি গলো না. ইলেক্ট্ৰিকেল নলেজ লাগে জানো ডেফটত? নেলাগে, ঠিক আছে, একো ডেফটত নলেজ নেলাগে. ক্লিয়ার, এটা দুটো কোশ্চেন থাকিব য'ত নলেজ লাগে, কিন্তু এইটো কোশ্চেনৰ কাৰণে নলেজ লাগে জানো? নেলাগে. ক্লিয়াৰ, চোৱা এইটো চোৱা. তাৰপিছত চোৱা, এতিয়ালৈকে কেইটা পালো? ছটা কোশ্চেন পালো. এতিয়া আমাৰ নিজৰ চোৱা, which of the following is commonly used safety precaution while working in lathe machine, ঠিক আছে. তাৰমানে সেই সেফটি যে দেখালো প্ৰথমটো, সেইটো সেফটি নহয়, এটা আমাৰ লেথ মেচিনৰ সেফটি. দ্যাট মিন্স এইটো পিওর টেকনিক্যাল কোশ্চেন, ঠিক আছে, পিওর টেকনিক্যাল কোশ্চেন. তো অলপ আইডিয়া থাকিব লাগে. চোৱাচোন, অলৱেজ ক্লেম দ্য ৱৰ্ক এণ্ড টুল প্ৰপাৰলি, য়েছ. অলৱেজ কিপ দ্য মেচিন ক্লিয়াৰ অফ দ্য টুল, ভেৰি গুড, য়েছ. গগলছ শুড বি ইউজড while machining, গগলছ মানে চশমা পিন্ধিব লাগে. তো ইয়াত দেখিছে ইমান সিম্পল, তাৰমানে অল অফ দিস ইজ দ্য কারেক্ট আনসার ইয়াত. yes yes yes, দিম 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 দিম, ডোন্ট ওয়ারি, দি দিম, লাস্টৰ ফালে সব পাই যাব, কিন্তু ইমান নালাগে. তাৰমানে এতিয়ালৈকে আমি ছটা কোশ্চেন পালো, রাইট? ছটা কোশ্চেন পালো, ঠিক আছে. নেক্সট এইটো চোৱা, অল অফ দ্য ইলেক্ট্রিক্যাল, এইটো ইলেক্ট্রিক্যাল কোশ্চেন. which of the following is a electrical safety measures? electrical safety measures, all of the electrical parts externally accessible must always be earthen. flammable materials keep near to electrical appliances. flammable materials keep near, এইটো তো নহব, 2 নম্বৰ কাটি দিয়া. all defective and worn out electrical fitting must be replaced, yes. no trained person should also be allowed to repair electrical bulb. yes, no trained person, তার মানে এটা কোনটো কারেক্ট হ'ব? ইয়াত তিনটা কারেক্ট লাগি আছে মোক, কোনটো হ'ব? so flammable material keep near the electrical, এটো নহয়. all electrical parts are externally accessible must be earthened, yes. 1 to correct হয়, clear. 2 to নহয়. 3 to চোৱাচোন, all defective and worn out electrical fitting must be replaced. no trained person should also be allowed to repair electrical. so no trained person should also be allowed to repair electrical, নহয়, trained person আমি allow নকৰো, ঠিক আছে, trained person আমি allow নকৰো. that means 1 and 2 নহয়, 2 কি কলো মই, সব কোনটো নহয়, 2 and 4 তো নহয়, ঠিক আছে, 2 and 4 তো নহয়, তো থাকিব কোনটো? 1 and 3, ঠিক আছে, 1 and 3 তে আছে নেকি? yes, c, ইয়াৰ c কারেক্ট হ'ব. দেখিছা, তাৰ মানে কোশ্চেন, ইলেক্ট্ৰিকেল কোশ্চেন এনেকুৱা নিদিয়ে যে তোমাক ইলেক্ট্ৰিকেল নলেজ লাগে, বাস ইলেক্ট্ৰিকেলৰ বেসিক্স আৰু সেফটি মেজারমেন্টস খিনি লাগে. সেফটি তুমি অলপ জানা নে নাজানা সেইটোৰ ওপৰত দিব. সো সেইকাৰণে কৈছো সিলেবাস খাই ভয় কৰিব নালাগে. তাৰ মানে মই খাৰা ইলেক্ট্ৰিকেল দুটা কোশ্চেন সলভ কৰি দিলো, আৰু দুটা কোশ্চেন দেখিছা যে একো নাই, তাত ইমান বেছি হাৰ্ড নাছিলে. ক্লিয়াৰ, দুটা কোশ্চেন এনেকুৱা আছিলে যে হাৰ্ড নাছিলে, মানে ডাইৰেক্ট কোশ্চেন, এইটো অলপ আইডিয়া কৰিলে মানে পাৰি মানে, ৰাইট. নেক্সট চোৱা, এইটো চোৱা, অৰ্থগোনাল, এইটো আমাৰ টেকনিক্যাল হয়. fluid compressible having no viscosity, easy question, আমাৰ টেকনিক্যাল হয়. flow with velocity at any given time does not change with respect to space, চোৱা ইমান ইজি question. does not change with space কলে কোনটো হ'ব? চেঞ্জ নহয়, that means uniform flow. does not কৈছে না, uniform flow. ইয়াতো চোৱা, a fluid which is incompressible and is having no viscosity means what? ideal fluid, ঠিক আছে. ইয়াত চোৱা, in orthogonal cutting system, cutting edges, orthogonal cutting edge কি থাকে? perpendicular to the, কি হয়, yes, perpendicular to the direction of tool travel.
perpendicular to the direction of tool travel. See, এনেকুৱা বেসিক্স কোশ্চেন দিছে, তুমি নিজে চোৱা। এই চোৱা, এনাৰ্জি এভেইলেবল এট দ্য ইনলেট অফ পেল্টন টাৰ্বাইন, কোনটো এনাৰ্জি থাকে? তো বেসিক্স কোশ্চেন দিছে। এ সিঙ্গল কলম মেনোমিটার ইজ ইউজ ফর মেজারিং, কিহৰ কাৰণে মেজার করা হয়? সিঙ্গল কলম মেজার। স্মল প্রেসার, মিডিয়াম প্রেসার, হাই প্রেসার, ভেকুয়াম প্রেসার, কোনটো? সিঙ্গল কলম মেনোমিটার কি করে? স্মল প্রেসার মেজারমেন্ট করে না, স্মল প্রেসার। ঠিক আছে। সো ডিউরিং ওয়েল্ডিং রিভার্স পোলারিটি প্রডিউস, ঠিক আছে, রিভার্স পোলারিটি কি প্রডিউস করে? এই তো মই ডাইরেক্টলি দিছোৱে, ডাইরেক্ট লেকচার ভিডিওতে আছে এইবিলাক। সো which of the following is question for powder metallurgy? So into powder metallurgy question, which of the following is the correct sequence of powder metallurgy process? তার মানে powder metallurgy তো তোমার কোনটো প্রসেস কোনটো পিছত আহে, এনেকুৱা কোশ্চেন কি দিছে। তো চোৱাচোন ইয়াত পাউডাৰ প্ৰডাকশন, কম্পেক্টিং, ব্লেন্ডিং, সিন্টারিং, তার মানে পাউডার মেটালার্জি যদি টাচ কৰা পাৰিবা এইটো। ঠিক আছে, সিকুৱেন্সটো ক'ব লাগে। ক্লিয়াৰ। নেক্সট চোৱা, ইন কাস্টিং স্পাইৰেল টেষ্ট ইজ ইউজ টু মেজার, এইটো টেষ্টৰ ওপৰত কৰিছে। স্পাইৰেল টেষ্ট কেলে কৰা হয়? ঠিক আছে, কিহৰ কাৰণে কৰা হয়? তো বেসিক্যালি চাগে হার্ডনেসৰ কাৰণে কৰা হয়, বাট চাই ল'বা এইটো। এম অফ ক্যালিব্রেশন ইজ টু, আমি ক্যালিব্রেশন কেলে কৰো? ঠিক আছে, টু মিট কাস্টমার রিকোয়ারমেন্ট, কমপ্লাই উইথ আইএসও স্ট্যান্ডার্ড রিকোয়ারমেন্ট, ডিটেক্ট ডিটেনশন অফ একুরেসি, প্র্যাকটিস মেজারমেন্ট এন্ড প্রসিজার। সো এইটো তোমাৰ বেসিক্যালি ক্যালিব্রেশনৰ ওপৰত দিছে। ক্লিয়ার? হ্যাঁ, ওকে। इन शाफ्ट बेसिस सिस्टम अपर डेफिनेशन ऑफ शाफ्ट इज, अपर डेफिनेशन ऑफ शाफ्ट की है? जीरो है ना, जीरो है। Which of the following type of bevel protector has a vernier scale as well as acute attachment, acute angle? এই টাইপ কেইটা জানিব লাগিব। In case of comparator, measurement is done by কিহেদি মেজার করা হয় comparator? সো ডাইরেক্ট মেটার, ইন্টারচেঞ্জ মেটার, পার্কিউমেন্ট, ডিসপ্লেসমেন্ট। এই তো ডাইরেক্টলি comparator যদি জানা। আইসোপেস্টিক প্রসেস ইজ অলসো নোন এজ, কি প্রসেস হয় তো? আইসোপেস্টিক, রাইট। তো এইবিলাক সো আইসোপেস্টিক কি আছিল তোমাৰ? কনস্ট্যান্ট টেম্পারেচার নহয়, এডিয়াবেটিক নহয়, কনস্ট্যান্ট প্রেসার নহয়, এইটো কনস্ট্যান্ট ভলিউম প্রসেস হয়। ঠিক আছে, আইসোপেস্টিক প্রসেস তোমার কনস্ট্যান্ট ভলিউম প্রসেস হয়, মন রাখবা। এই তো চোৱা, ভ্যালু অফ গামা ফর ডায়াটমিক গ্যাসেস। সো লেকচার ভিডিও এটেন্ড কৰিছা, ঠিক আছে, নোটস আছে, তেনেহলে তো ডাইরেক্টলি মই লিখাই দিছো। ঠিক আছে, এইবিলাক তোমালোক এনসার কৰিবা, মন নকওঁ। এই তো চোৱা, a combustion has a oxygen supplied with air to the reaction being used and no free oxygen appears in product, such supplied is called। তো কৰিব পাৰিবা। yes, Rankine cycle efficiency can be improved by, কেনেকে improve কৰিম? reduce heat addition in boiler, reduce feed pump work, increase expansion work। ঠিক আছে, তো Rankine cycle পঢ়িলে তো গম পাবা। Gaussian fuse ক'ত ইউজ কৰা হয়? which of the following cycle used in gas turbine power plant? ইমান বেসিক কোশ্চেন দিছে। সো ignition quality of SI engine is always expressed by, ignition quality of SI engine কোনটো? দুটা আছে, কিটেন বা অক্টেন, তো কোনটো হ'ব ইয়াত? অক্টেন, কিটেন নম্বৰ হ'ব না, অক্টেন নম্বৰ হ'ব। SI ৰ কাৰণে অক্টেন, ডিজেলৰ কাৰণে কিটেন। সো স্টিম টারবাইন মে বি ক্লাসিফাইড অ্যাকর্ডিং টু। সো ইয়াত আমি সলভ কৰা নাই, মই দেখাইছো যে কোশ্চেন্স কিমান হার্ড আহে। তো তোমালোক চোৱা কিমান হার্ড কোশ্চেন্স আহে, ইমান ইজি কোশ্চেন দিছে তোমাৰ। নম্বৰ স্টিম টারবাইন মে বি ক্লাসিফাইড অ্যাকর্ডিং টু। সো কেনেকে ক্লাসিফাই কৰো? স্টিম টারবাইন চেপ্টার পঢ়িছা তো পাৰিবা। ফ্লো ইজ কল্ড সাবসোনিক, মেক নম্বৰ কিমান থাকিব লাগিব? ঠিক আছে, মেক নম্বৰ কিমান থাকিব লাগিব? এইটো চোৱা, a condenser which where circulating water flows through tube which are surrounded by steam is called, কি হয়? jet surface electron, মানে কন্ডেন্সার পঢ়িছা, পাৰিবা। which of the following is used as a refrigerant as Bell Coleman cycle? ঠিক আছে, বেল কলমান সাইকেলত কোনটো রেফ্রিজারেন্ট ইউজ করা হয়? ঠিক আছে, রেফ্রিজারেশন পঢ়িবা, গম পাই যাবা। angle of inclination of plane which body begins to move down the plane is called, so angle of inclination of the plane at which body begins to move down the plane। ঠিক আছে, এইটো কি বুলি কয়? angle of friction, angle of repose বুলি কোৱা হয় না, রাইট? angle of repose বুলি কোৱা হয়। এই বস্তুটো চোৱা তুমি কিমান সিম্পল দিছে। ইএমৰ কোশ্চেন যা চোৱা, লাষ্ট ক্লাছত হাৰ্টাং গভৰ্ণৰ বুজাইছিলো, কেনেকুৱা গভৰ্ণৰ হয় হাৰ্টাং। ঠিক আছে, এইটো স্প্ৰিং কন্ট্রোল টাইপ গভর্নর। In imaginary circle which pure rolling action gives the same motion as the actual gear is called, কি বুলি কয়? সো দেখিছা কোশ্চেন কেইটা? তাৰ মানে আমাৰ সব মেকানিক্যাল কোশ্চেন যে আছে তোমাৰ, সো স্লেন্ডারনেস রেশিও, সমর কোশ্চেন, রিভেট হেড আর ইউজ টু স্ট্রাকচারাল ওয়ার্ক, কেনেকুৱা হেড হয়? ক্লিয়ার। chromium has a crystal structure, chromium or special structure কেনেকুৱা মই লিখাইছো এইটো। ability of material to absorb energy, আপনি ইলাস্টিক রিজনত absorb কৰে, এইটো কি বুলি কয়? রেজিলিয়েন্স বুলি কয়। ঠিক আছে, আবার ফ্র্যাকচার পয়েন্টত হলে টাফনেস হ'ব। মোনোল মেটাল which of the following process used for mechanical energy for material removal? So lead bed is usually made of, which of the following Indian grind wheel and strength with abrasive bearing? ঠিক আছে, এই তো গ্রাইন্ডিং এর কোশ্চেন্স। সো দেখিছা কোর এনলার্জমেন্ট, তোমার সব বাহিরের কোশ্চেন নাই বেশি। টেপার অফ সাঙ্ক, এই তো সব bearing are used to support the sub subjective to axial loads। দেখিছা রিপ্রেজেন্টেশন অফ ওয়েল সিম্বল, এই তো কি সিম্বল রিপ্রেজেন্ট করে? সোর্স অফ ওশান থার্মাল, এই তো সব
the source of ocean thermal এটা হৈ গল ইয়াত আৰামছে কৰিব পাৰিছো plate movement near mid oceanic ridge friction force among the tides molten magma at the base of ocean none of this that's what source of ocean thermal energy করে না related to ocean তো এইটো সব plate movement near mid oceanic ridge ocean ভিতর না হয়তো molten magma তো নহয় none of these ও নহয় তো কোনটো হ'ব friction force among কোনটো হ'ব the source of ocean thermal energy is এইটো তো নহয় friction force নহয় molten magma নহয় plate movement near mid oceanic ridge plate movement কোনটো হ'ব এইটো none of this লাগি আছে আচ্ছা এইটো মাৰি লবা কি হয় ক্লিয়াৰ এটা কোশ্চেন আহিছে মেইন কম্পোনেন্ট অফ বায়োগেছ ইয়াৰ চাগে এইটো হ'ব নহলে none of this হ'ব molten magma তো নহয় ocean thermal energy আৰু friction force among the tides friction force এর কারণে হয় নহয় হয় এ হ'ব নহলে ডি হ'ব ঠিক আছে মেইন কম্পোনেন্ট অফ বায়োগেস মেইন কম্পোনেন্ট অফ বায়োগেস মিথেন বেসিক কোশ্চেন মেইন কম্পোনেন্ট অফ বায়োগেস মিথেন দেখিছা তাৰ মানে দুটা দিছে নন কনভেনশনাল পৰা আৰু তোমাৰ এটা তুমি পাৰিবা এটা নোৱাৰিলা দ্যাট মিন্স মাৰ ইয়েস লাষ্টত কম ৰবা এইটো চাই এপ্ৰক্সিমেট ভ্যালু অফ সোলার কনস্ট্যান্ট ইন দা রেঞ্জ তিনটা কোশ্চেন দিলে নন কনভেনশনাল ঠিক আছে এইটো তো ডাইরেক্টলি তোমার ডেটাবেস কোশ্চেন right which of the following factors make pollution from vehicle more serious poor quality vehicle low quality of fuel use of greater number of vehicles in a large city all of these more serious to all of these might be গুতে কারণে হয় না poor quality of vehicle lower quality of fuel uses of greater number of vehicles in a large city ঠিক আছে সেইটো কারণে রাইট এতিয়া এই সিএনসি প্রোগ্রামিং করলো না সিএনসি প্রোগ্রামিং G70 কোড ইজ ইউজ ফর তার মানে কোড খিনি জানিলে তোমার এটা কোশ্চেন হয়ে যাব নেক্সট আৰু এটা কোড কৰিছে ইন সিএনসি প্রোগ্রামিং M07 ইন্ডিকেট কি ইন্ডিকেট করে এইটো লাগে নেক্সট আছে ইন সিএনসি পয়েন্ট টু পয়েন্ট মুভমেন্ট সিস্টেমস আর ইউজড ফর ঠিক আছে পয়েন্ট টু পয়েন্ট মুভমেন্ট কোনটো সিস্টেম ইউজ করে পার্টিং ড্রিলিং গ্রুভিং ফেসিং কোনটো কানে করে অবভিয়াসলি বেসিক্স কোশ্চেন আছে right which of the following regular period plan maintenance to eliminate breakdown output so plan maintenance engineering पे आता routine preventive corrective operative পাৰিবা এইটো ঠিক আছে ক্লিয়াৰ মই ইয়াত বুজাইছো right so কম পাইছা which of the following is regular period plan maintenance to eliminate breakdown and outage routine preventive corrective operative কোনটো হ'ব preventive maintenance ন preventive eliminate breakdown ইয়াৰ routine হ'ব নে preventive হ'ব কারেক্টিভ আর অপারেটিভ তো নহয় আইদার রুটিন নহলে প্রিভেন্টিভ হবে তো চেক কৰিবাচোন আইদার রুটিন হ'ব নহলে প্রিভেন্টিভ হ'ব ডিভাইস which hold the support guides path in cutting tool is called ঠিক আছে এটো কি হ'ব পিকচার হ'ব রাইট আৰু which of the following inspection এটো হল which of the following is for P chart industrial question so which of the following data is used by P chart attribute control data variable control data and count data the attribute control data এটো ঠিক আছে which of the following are reason of doing estimating and costing of পাহিলে which of the following are the reason for doing estimate আমি estimate কেলে করো cost control buy or make decision determine selling price all of this তো ইয়াত cost control কৰিব লাগে yes buy or make decision ৰ কাৰণে করব আমি estimate তো obviously all of these are the correct হ'ব দেখিছা তাৰ মানে এটো just basic idea পা হৈ যায় and last question is the process of heating material followed by cooling in steel of air room temperature is called তো মই ইয়াত কি ক'ব বিচাৰিলো কোশ্চেন দেখিলা তোমালোক কোশ্চেন দেখিছা তাৰ মানে কোশ্চেনস আর নট ভেরি হার্ড নহয় কোশ্চেনস কেটা ইজি হয় ঠিক আছে মই কি ক'ব কৰো স্যার কাইন্ডলি নেক্সট পেপারখন কম্পিউটার সায়েন্স আছে এটো কৰাম দিম বাৰু তাৰ মানে ইয়াত দেখিলা নহয় যে কোশ্চেনস কেটা ইমান হার্ড নহয় আৰু যোন কেটা ইলেক্ট্ৰিক্যাল কোশ্চেন এতিয়া চোৱা মই হার্ডলি দেখিলো মই একবাৰ স্ক্রিনটো অন কৰো নিজৰ ভাই এক মিনিট চোৱা এতিয়া যোনটো কোশ্চেনস এতিয়া যে আমি দেখিলো ঠিক আছে কোশ্চেনবোৰ যেতিয়া এতিয়া আমি দেখিলো যে কোশ্চেনস কেটা ইমান হার্ড নহয় তোমালোক দেখিছা কোশ্চেনস কেটা ইমান হার্ড নহয় সব বেসিক্স কোশ্চেন দিছে ঠিক আছে মানে বেসিক্স আইডিয়া থাকিলে আমাৰ কাম হৈ যাব বেসিক আইডিয়া থাকিলে আমাৰ কাম হৈ যাব আৰু হার্ডলি ইলেক্ট্রিক্যাল এইকেটা মিলাই তুমি দেখিছা 10 টাতকে বেশি কোশ্চেন নাই ঠিক আছে 10 টাতকে বেশি কোশ্চেন নাই প্ৰথমতে আমি 6টা কোশ্চেন পাইছিলো 6 কোশ্চেন আৰু মাজতে 2টা 3টা পাইছিলো ৰাইট দ্যাট মিন হার্ডলি 10 কোশ্চেনস আছে ঠিক আছে তোমালোক কাউন্ট কৰিছা যদি কবা মোক
হাৰ্ডলি 10 কুৱেশ্যন এনেকুৱা যোন আমাৰ কোৰ ব্ৰাঞ্চৰ পৰা নহয়, আৰু কোৰ ব্ৰাঞ্চৰ পৰা 10 কুৱেশ্যনৰ ভিতৰত মই 4 to 5 কুৱেশ্যন সলভ কৰি দিছো। ঠিক আছে, মোৰ আইডিয়া নাই, মই সলভ কৰি দিলো। ঠিক আছে, একো নলেজ নালাগে, সেফটিৰ বিষয়ে মই জানো, সেফটিৰ বিষয়ে মই অলপ জানো, মই সলভ কৰি দিলো। ঠিক আছে, মোৰ ইলেক্ট্ৰিকেলৰ অলপ বেচিক আইডিয়া আছিলে, মই সলভ কৰি দিলো। দ্যাট মিনছ কমন সেন্স যদি ইউজ কৰা নহয় এক্সামত, ঠিক আছে, কমন সেন্স যদি ইউজ কৰা আৰু ডে টু ডে লাইফত কি চলি আছে যদি অলপ এলাৰ্ট থাকা, তেনেহলে কুৱেশ্যন কেইটা সলভ হৈ যাব। পাইছা, তোমালোক দেখিছা, মই অলৰেডি একদম হঠাৎ তোমাৰ সলভ কৰি দিলো। হাৰ্ডলি 10 কুৱেশ্যন তোমাৰ এনেকুৱা থাকিব য'ত তুমি নোৱাৰিব পাৰা, কিন্তু তাৰ ভিতৰত 4টামান পাৰিবা। দ্যাট মিনছ তুমি 6 to 7 কুৱেশ্যন নোৱাৰা। দ্যাট মিনছ আউট অফ 60, 50 কুৱেশ্যন আৰ এটেইনেবল। 50 কুৱেশ্যন আৰ এটেইনেবল, 50 ভিতৰত আৰামছে 45 স্কোৰ কৰিব পাৰি। এইফালে যদি 45 কৰিব পাৰা, এইফালে নন টেকনিকেলৰ পৰা 30 আনিব পাৰা, 40 + 30 75 পাই গলা। দ্যাট মিনছ কাট অফ ক্লিয়াৰ, কাট অফ ক্লিয়াৰ, 75 more than sufficient। ঠিক আছে, সেইকাৰণে কৈছো কোৰ ব্ৰাঞ্চ আৰু এপ্টিটিউড ৰিজনিং এইকেইটা একদম হাতত ৰাখিবা। ঠিক আছে, স্যাৰ আপোনাৰ নোটছবোৰ ক'ত দিছে? জিক্স এণ্ড পিকচাৰ সব লেকচাৰ ভিডিঅ, আজি লেকচাৰ লোৱা নাই ন, আজি জেনেৰেল ক্লাছ লৈছো। ঠিক আছে, ঠিক আছে। আপুনি নোটছবোৰ ক'ত দিছে? নোটছ দিয়া নাই, যোনখিনি আমাৰ ক্লাছত বাকী থাকি গ'ল সেইকেইটা নোটছ মই প্ৰভাইড কৰি দিছো। বাকী কুৱেশ্যনছ আৰ নট হাৰ্ড, বাট এনেকে জেগাৰ পৰা ওলাই দিয়ে বহিব নোৱাৰি, নট এক্সপেক্টেড। সেইটোৱে, সেই এলাৰ্ট থাকিব লাগিব না এক্সামত। তুমি চোৱা কুৱেশ্যনছ কেইটা ইমান হাৰ্ড নহয়, টেকনিকেল। আৰু মই যিখিনি কুৱেশ্যন দিছো, বেচিক্স মই কওঁ নহয় আৰ এছ কৰ্মী কৰা বুলি, তুমি কুৱেশ্যনছ কেইটা লোৱা, আৰ এছ কৰ্মীত খোলা, গোটেইকেইটা কুৱেশ্যন পাই যাবা আৰ এছ কৰ্মীত। ঠিক আছে, মেক্সিমাম কুৱেশ্যন তুমি আৰ এছ কৰ্মীত পাই যাবা। সেইকাৰণে মই কৈছিলো যে ষ্টাৰ্টিঙত প্ৰথমতে আৰ এছ কৰ্মীত শেষ কৰা, সেইটো শেষ হৈ যোৱাৰ লগে লগে এটা কনফিডেন্স বিল্ড হ'ব। ঠিক আছে, এতিয়া টাইম নাই, কিন্তু এতিয়া নালাগে। আফটাৰ এক্সাম যদি বেলেগ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰা, প্ৰথমতে সেই আৰ এছ কৰ্মী ফিনিছ কৰিবা, তাৰপিছত ট্ৰাই কৰিবা যে কিবা ৱাই চি টি লৈ লওঁ। ঠিক আছে, তাত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন আছে, ৱাই চি টি কমপ্লিট কৰা। এই দুটা যদি শেষ কৰাৰ পিছত কি হয়, হৈ যাব। মই সেইটো নকওঁ যে আৰ এছ কৰ্মীৰ পৰা কুৱেশ্যন ডাইৰেক্ট আহিব, নাহিবও পাৰে, কিন্তু আৰ এছ কৰ্মী কৰিলে কি হয়, তোমাৰ বেচিক্স ডেভেলপ হৈ যাব। আৰু ওৱান্স দ্য বেচিক ডেভেলপ হৈ যোৱাৰ পিছত তুমি ৱাই চি টি যদি সলভ কৰা নহয়, তেতিয়া তোমাৰ কনফিডেন্স এটা আহিব কৰিবলৈ। যদি বেচিক্স কুৱেশ্যনে যদি নেজানা, তেনেহলে হাৰ্ড কুৱেশ্যন কৰি কি কৰিবা? ইয়েছ, ইয়েছ, তুক্কা মাৰিলে 10 মাৰ্ক আহি যাব। ডেফিনেটলি নেগেটিভ মাৰ্কিংটো নাই, তো তুক্কাও আছে ইয়াত। তো ছাপোজ 10ৰ ভিতৰত 6 to 7, এইবিলাক বস্তু কোৱা বস্তু নহয় কিন্তু, ৰাইট? এইবিলাক মই ছাপোৰ্ট নকৰো, তুক্কা বোলা বস্তু একো ছাপোৰ্ট নকৰো। মইতো কওঁ যে এতিয়াৰ পৰা যিকোনো ডিপাৰ্টমেণ্টে এক্সাম কণ্ডাক্ট নকৰক, নেগেটিভ মাৰ্কিং দিয়ক। ঠিক আছে, নেগেটিভ মাৰ্কিং লাগে যাতে তুক্কাটো ওলাই যাওক, তুক্কা কোনো নেমাৰে। কিন্তু ষ্টিল ইয়াত যিহেতু নেগেটিভ নাই, ডেফিনেটলি তুক্কা মাৰিব চবে। আৰু 10টাৰ ভিতৰত এটলিষ্ট 3টা বা 4টা কুৱেশ্যন তোমাৰ তুক্কা লাগিবই। ঠিক আছে, তুক্কা লাগিব, ৰাইট? স্যাৰ কম্পিউটাৰ সায়েন্স এণ্ড ইঞ্জিনিয়াৰিং গ্ৰুপত চেক কৰা না, গ্ৰুপত হ'ব পাৰে। ঠিক আছে, গ্ৰুপত এবাৰ চেক কৰি চোৱাচোন, ক্লিয়াৰ, গ্ৰুপত চেক কৰি চোৱা, তাত কোনোবা যদি দিছে। এতিয়া মেকানিকেল যেতিয়া মোৰ সেইটো টাইমৰ পৰা মই পেপাৰ কেইটা যোগাৰ কৰি থৈ দিছিলো, সেইকাৰণে আছে, ৰাইট? এতিয়া বিচাৰিলেও নাপায় নহয় 2 বছৰ। সেইকাৰণে যেতিয়া এক্সাম হয় তেতিয়া কালেকশ্যন কৰি থৈ দিব লাগে। অ'কে, অ'কে, এতিয়া বাকী কেইদিন কি কৰিব এডভাইচ কৰিব নেকি? লাষ্ট 9 days, য়েছ, লাষ্ট 9 days মই কম, ফাৰ্ষ্ট অফ অল যিখিনি নোটছ কৰিছে সেইকেইটা ৰিভাইজ কৰিবা। এটা টাইম, মানে এটা ফিক্স টাইম বনাই লোৱা তোমালোক, যে 1 hour মই ডেইলি ছাবজেক্ট এটা ৰিভাইজ কৰিম। যদি 2টা পাৰা 2টা কৰা, 3টা ছাবজেক্ট পাৰা ৰিভিজন কৰা। কেলে কৈছো, থিয়ৰী ৰিভাইজ কৰিলে তাত থিয়ৰীৰ পৰা মই তোমালোকক 90% চান্স, মই 100% কেতিয়াও নকওঁ, 90% যে তোমাৰ আউট অফ 60 30 to 40 কুৱেশ্যন বেচিক্স কুৱেশ্যন থাকিব, 30 to 40 কুৱেশ্যন বেচিক থাকিব। আৰু এই 30 to 40 কুৱেশ্যন যদি নোটছ ভালকে কৰা যায় নহয়, আৰামছে আহিব। মিনিমাম 30টো থাকিবই। ঠিক আছে, যদি সব সাবজেক্ট ভালকে কৰা যায় তো মিনিমাম 30 থাকিব নোটছৰ পৰা। বাকীখিনি কুৱেশ্যন প্ৰেক্টিচৰ পৰা ডেটাবেছ টাইপ কুৱেশ্যন থাকিব। ঠিক আছে, হাৰ্ডলি 5 to 10 কুৱেশ্যন ডেটাবেছ থাকিব, 30 কুৱেশ্যনছ মান কনচেপচুৱেল থাকিব, যোনটো আমাক নোটছ লাগে, ক্লিয়াৰ, বেচিক কনচেপ্ট লাগে, ক্লিয়াৰ। বাকীখিনি আমি কুৱেশ্যন প্ৰেক্টিচ যোনটো কৰিছো তাৰ, ক্লিয়াৰ। চিভিলৰ কুৱেশ্যন পেপাৰ গ্ৰুপত বিচাৰা না, গ্ৰুপত বিচাৰিলে পাবা চাগে, চাবাচোন গ্ৰুপত আছে নেকি। কাৰণ মই তেতিয়া সময়ত চিভিল এইকেইটা কালেক্ট কৰা নাছিলো, মই মেকানিকেলটোহে কালেক্ট কৰিছিলো, ৰাইট? অইল ইণ্ডিয়া লিমিটেডৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ক'ত পাম? গ্ৰুপ জইন কৰি লোৱা, ক্ৰেক জে এক্সাম, তাত খোলা বহুত পেপাৰ আছে তাত।
ঠিক আছে তাত পেপাৰ আছে ৰাইট তাত পেপাৰ শ্বেয়াৰ কৰা আছে কি ডিসক্রিপশন বক্সত যাব তার লিঙ্কসত যাব মানে চ্যানেলৰ লিংকত যাব তাত লিংকত চাবা তাত ঢেৰ কোৱেশ্চনছ আছে তাৰপা চাবা ৰাইট সব কোৱেশ্চন পেপাৰ আছে অইলৰ 3টা মান পেপাৰ আছে তাত মই তো 15ত যোনটো আহিছিলে সেইটো মানে 22ত অহা পেপাৰটো ডিসকাস কৰিছো ক্লিয়াৰ তো ইয়াত কিবা কনফিউজন আছে নেকি এতিয়া কোৱা এতিয়া ভয় লাগিছে নেকি সো ভয় কৰিব লগা একো নাই কোৱেশ্চনছ বেসিক্স কোৱেশ্চনে আহিব যদি লাষ্ট ইয়াৰ বেসিক আহিছে এবাৰো বেসিক্স কোৱেশ্চনে থাকিব ক্লিয়াৰ বেসিক্স কোৱেশ্চনে থাকিব মই মেইনলি ফোকাস কৰা এপ্টিটিউড আৰু ৰিজনিং ঠিক আছে এপ্টিটিউড যাতে ৰিজনিংটো এনেও পাৰিবা ঠিক আছে ৰিজনিং ইমান হাৰ্ড নহয় ৰিজনিং নকৰালেও মানে এজ এ ইঞ্জিনিয়াৰ ৰিজনিং পাৰিব লাগে ঠিক আছে নম্বৰ সিৰিজ কি নহয় এইটো জাস্ট মানে লজিক্যাল ব্ৰেইন ইউজ কৰিব লাগে ৰিজনিং সলভ হৈ যাব লজিক্যাল ব্ৰেইন যদি ইউজ কৰা ৰিজনিং সলভ হৈ যাব কিন্তু এপ্টিটিউড পাৰ্টছৰ কাৰণে অলপ ফৰ্মুলা জানিব লাগিব ঠিক আছে অলপ কনসেপ্ট জানিব লাগিব সো এপ্টিটিউড এটলিষ্ট ফোকাস কৰা ৰিজনিং মই যোনটো পেপাৰ আহিছে ন মই দেখাই দিওঁ দিয়া ৰিজনিঙৰ অলপ দেখাই দিওঁ কোনবা যদি আছে টেকনিকেল ঠিক আছে যদি কৰিছো আৰু ভালকে কৰো ৰবা মই দেখাই দিওঁ আৰু শর্ট কৰি দিওঁ সো মই ৰিজনিঙো দেখাই দিওঁ কোৱেশ্চন কেইটা চাবা তোমালোক ৰিজনিঙো দেখাই দিওঁ চোৱা এপ্টিটিউড আৰু ৰিজনিং দেখাই দিওঁ জিকে আৰু এইটো যদি সব কৰিছো এইটো চোৱা সিনোনিমস কনভেনিয়েল এইটো যদি কোনবা পাৰিবা এইটো এন্টোনিমস এটা থাকিব দুটা কোৱেশ্চন হৈ গল ওয়ান হু লিডস মানি এট হাই ৰেট কি হয় ওয়ান হু লিড মানি এট হাই ৰেট one word substitute itu ঠিক আছে correct the verb if you dash your eyes you will hurt them right এইটো basically ঠিক আছে ইয়াত correct the article উপর question that is people are not following dash order of the municipal community right choose the correct preposition ঠিক আছে preposition এটা question থাকিব we waited dash 6 hours of the train ঠিক আছে তাৰপিছত চোৱা 6 questions from english তাৰপিছত চোৱা Major Dhyan Chand Sports University is to be established in which of the following state? Right? The sports up by the question I got. Cryolite is the chief food of right. It was basic science question. Scientific name of national flower of India lotus. ठीक है से scientific name all of जानी बोलेगा. Who is founded the Pratna Samaj? ठीक है से ये तो basically क्या है history question. Right? Which of the following first in Indian Union Cabinet Minister resigned? ठीक है ये तो तुम्हारे basically ये तो জিকে কোয়েশ্চন ইন্ডিয়া হাইয়েস্ট মাউন্টেন পিক জিওগ্রাফি পারিছে হাইয়েস্ট মাউন্টেন পিক কিন্তু ইন্ডিয়ার কারণে কাঞ্চনজঙ্ঘা আছিল না ওকে রিসেন্টলি ইন নিউজ হোয়াট ইজ দ্য আইএনএস খুর্ক এটা তো আইএনএস এটা বেসিক্যালি কারেন্ট অ্যাফেয়ার কোয়েশ্চনস আর ক্লিয়ার এতিয়া চোৱা করম পূজা ইন হুইচ আসামিজ মান্থ ঠিক আছে এইটো তো জানিবাই নেক্সট হুইচ অফ দ্য ফলোইং আসামিজ গট দ্য ভাৰত ৰত্ন অ্যাওয়ার্ড ফার্স্ট কোনজন আছিল ইয়াত এইটো পাৰিবা তোমালোক হু ওয়াজ দ্য ফার্স্ট আসামিজ ফিল্ম কোনটো right Shakuntala Kolol Pohi Joymati এইকেইটা আছিলে বেসিক্যালি জিকে এতিয়া অইলৰ কোৱেশ্চন চোৱা অইল ইন্ডিয়া প্ৰাইভেট লিমিটেড was incorporated on কেতিয়া হৈছিলে এইটো oil acquired majority stakes of NRL having stayed from the 3MMT refinery ক'ত আছে এইটো oil acquired majority stake of NRL having state of the 3MMT refinery in ক'ত আছে এইটো অসমত আমাৰ এই NRL which of the following companies oil has signed production sharing contract under new exploration license government of India oil has joined with এই তো oil উপর questions আছে yes ইয়াত আহি গল what is the unit digit in the product ঠিক আছে ইউনিট ডিজিট মই শিকাইছিলো নাম্বার সিস্টেম যদি ইউনিট ডিজিট পইচা শিকাইছিলো কেনেকৈ কৰিবা সিম্পল এটো মাল্টিপ্লাই কৰি দিয়া 6 4 24 4 লোৱা 4 5 20 0 0 into 7 0 into 7 0 that means unit digit কি থাকিব 0 0 দেখিছা ইমান সিম্পল দিছে a to x is to y দিয়া আছে রেশিও এটো তো বেসিক্যালি রেশিয়াল প্রপোর্শন y by z is to z by x into x is to y এটো উলিয়াব লাগে বহুত সিম্পল পারিবা ইন্টিজার 9 more than 167 পার্ট ডেফিনেটলি এপি সিস্টেমৰ পৰা কোৱেশ্চনছ আহিছে এইকেইটা অলপ শিকিব লাগিব ফৰ্মুলা এইকেইটা এপ্টিটিউড পাৰ্ট সো এই এক্সামিনেশন এইটো পার্সেন্টেজৰ কোৱেশ্চন দি দিছে বিৰাট সিম্পল কোৱেশ্চন যদি কৰিব পাৰা ঠিক আছে ই borrower is related to loan সো এইকেইটা রিজনিং কোৱেশ্চন ই borrower is related to loan ঠিক আছে the same way beggar related to কি হবো borrower related to loan the beggar কি হবো arms mercy gift none of this the beggar কি লাগে gift লাগে না তো gift হবো না beggar কি লাগে gift তাহা তক তো gift লাগে কিবা এটা beggar ঠিক আছে arms নে mercy ভালকে চাই লবা এইটো gift হবো লাগে এইটো চোৱা 22 is 69 হয় তেনেহলে 33 কি হবো ঠিক আছে তো ইহঁতৰ মাজত ৰিলেশন ফাইন্ড আউট কৰিব লাগিব তো এইটো আৰামছে ওলাই যাব
তে ইয়াত কি লাগে নো অলপ লজিক্যাল ব্ৰেইন লাগে ইয়াত কোনে কি শিকাব ইয়াত একো কোনো শিকাব নোৱাৰে ইয়াত এইটো চোৱা ইন ইফ বিলো গিভেন ৱৰ্ডছ এৰেঞ্জ এজ পাৰ ডিকচনাৰী দেন উইচ অফ দ্য ফলোইং উইল বি দ্য ফোৰ্থ পজিশ্যন ইয়াক ডিকচনাৰী নিচিনা এৰেঞ্জ কৰিব লাগে তো পি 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 এ ঠিক আছে চি এতিয়া ডিকচনাৰী নিচিনা এৰেঞ্জ কৰি দিবা এইটো আহি যাব ইয়াক আৰু শিকাব লাগে নেকি নালাগে ইয়াত চোৱা কমপ্লিট দ্য সিৰিজ অফ দ্য ফলোইং পেটাৰ্ণ ইয়াৰ পেটাৰ্ণটো ফাইণ্ড আউট কৰিব লাগে এটা most simplest way কি ইয়াৰ পৰা এইটো মাইনাছ কৰিবা ইয়াৰ পৰা এইটো মাইনাছ কৰিবা ইয়াৰ পৰা মাইনাছ কৰিবা লাষ্টত এনেকে মাইনাছ কৰি গ'লে এটা সিকোয়েন্স এটা আহিব ক্লিয়াৰ তাত এইটো ওলাই যাব ঠিক আছে এইটো সিৰিজৰ কোৱেশ্চন হয় নেক্সট question P is a sister of Q Q is the daughter of her father of P how is the series এইটো blood relational question right তাহলে blood relation কৰিব লাগিব এইটো চোৱা in certain language 2 coded 1759 কি coded 438 chain is this তে কোড করা আছে তুমি কপিত লিখিবা তার তলত এই নাম্বার কেটা ইউজ কৰি কিচেন বনাই দিবা ক্লিয়ার এই তো September 11 2012 was Friday what day of the week lies on September 11 এই তো বেসিক্যালি ক্যালেন্ডার কোশ্চেন হয় ঠিক আছে ক্যালেন্ডার অলপ ক্যালেন্ডার শিকিব লাগিব আৰু এইটো টাইমৰ কোশ্চেন হয় ঠিক আছে টাইম ক্লক সরি ক্লকৰ কোশ্চেন হয় বিৰাট ইজি যদি বেসিক কনসেপ্ট থাকে নহয় বহুত ইজি হয় কিবা কৈছা নেকি ওহো মই ধ্যানে দিয়া নাই এক ওয়েটিং এতিয়া বাকি কেইদিন ওকে দাইছে আৰু একবি ডাউনলোড কৰোতে এরর আহিছে আচ্ছা এইটো চাই লম কি আছে ঠিক আছে IOCL নেগেটিভ মার্কিং স্টার্ট কৰি দিলে যে কাৰণে ইয়েস নেগেটিভ থাকিব লাগে নপঢ়াকে কেনেকে পাস কৰিম ট্ৰিপ দিয়ক নপঢ়াকে কেতিয়াও নোৱাৰা নপঢ়াকে কেতিয়াও নোৱাৰা সিভিলৰ কোশ্চেন পেপাৰ দিয়ক সিভিলৰ কোশ্চেন গ্ৰুপত চেক কৰা স্যার অল ইন্ডিয়া লিমিটেড প্রিভিয়াস ইয়ার কোশ্চেন পেপার ক'ত পাম গ্ৰুপত কোনটো গ্ৰুপ ক্ৰেক জে এক্সাম ৰাইট স্যার ইলেক্ট্ৰিক্যাল কাৰণে কি কব ইলেক্ট্ৰিক্যাল কৰো না ইলেক্ট্ৰিক্যাল কাৰণে এই ইলেক্ট্ৰিক্যাল এই প্যাটাৰ্নতে থাকিব ঠিক আছে তোমালোকৰ যোনটো সিলেবাস আছে যদি এক্সট্ৰা টপিক যোনটো আছে তোমাৰ সেই এক্সট্ৰা টপিকৰ বেসিক্স খিনি দিব ঠিক আছে সো জিকে ম্যাথছ খিনি চাই দিব নেকি পেপাৰ খিনি স্যাৰ জিকে ম্যাথছ খিনি চাই দিব নেকি পেপাৰ খিনি স্যাৰ ইয়েস চাই দিম ঠিক আছে আৰু মই যিখিনি কৰাইছো না সেইখিনি পৰা কৰিলেতো আহি যাব কাৰণ এতিয়া নেক্সট এটো ৰিপিট নহয় কিন্তু এনেকুৱা বস্তু আহিব ঠিক আছে মই যিখিনি কৰাইছো সেইখিনি ভালকে চোৱা বাকিখিনি মই চাই দিম ৰবা এনেতো টাইম নাই স্যার পেপার টিসিএস কাটিছে নেকি এইবিলাক মই ক'ব নোৱাৰিম স্যার টেকনিক্যাল খতম হোৱা নাই এতিয়া কনসেপ্ট ক্লিয়াৰ নহব দেন কোশ্চেন প্ৰেক্টিস কেনেকে কৰিম টেকনিক্যাল খতম হোৱা নাই স্যার টাইমে দিয়া নাই অইলে টাইম দিলেহে শেষ হ'ব এইটো এতিয়া উপায় নাই তুমি যদি ফেস কৰিছা সবে ফেস কৰিছে ক্লিয়ার সবে ফেস কৰিছে রাইট ওকে টেকনিক্যাল ইয়েস এইটো লাস্ট শেষ কৰি লওঁ আৰু বেছি নাই ক্লকৰ কোশ্চেন এইটো চোৱা এইটো সিটিং এৰেঞ্জমেন্টৰ কোশ্চেন আছে ঠিক আছে সিটিং এৰেঞ্জমেন্ট অলপ যদি ইউজ কৰা ব্ৰেইন গোটেইকেইটাক যদি বহাই দিয়া তুমি আৰামছে পাৰিবা ঠিক আছে এইটো লজিক্যাল ব্ৰেইন ইউজ কৰিব লাগে ৰেশিও অফ টু নাম্বাৰ দিছ এলসিএম এইটোতো কৰালো এপ্টিটিউডৰ পাৰ্ট হয় কষ্ট প্ৰাইস অফ 116% কষ্ট এইটো হয় ঠিক আছে সেইটো পাৰিবা নেক্সট জন গট টুৱাৰ্ডছ নৰ্থ এইটো চোৱা নৰ্থ ইষ্ট ডাইৰেকশন ঠিক আছে একদম নৰ্থ ইষ্ট ডাইৰেকশনটো বনাই ল'বা তাত পুট কৰি দিলেতো আহি যাব ক্লিয়াৰ x is younger than y by 10 years এইটো এজ প্রবলেম হয় কি কৰাম ঠিক আছে এভারেজ অফ 4 consecutive odd number is 50 find the smallest number yes consecutive odd number লবা কিন্তু এভারেজ অফ 4 consecutive odd number 4 consecutive লৈ লোৱা x এটা লোৱা x এটা লোৱা 3x 5x 7x ঠিক আছে তাৰ এভারেজ দি আছে 50 find the smallest number উলিয়াই লবা ক্লিয়ার এভারেজ শিকাইছো মই how many symbols are used in duodecimal number এটা হৈ গল সো find the volume of cone whose radius is 1 তাৰ মানে volume of cone মানে volume formula অলপ মন ৰাখিব লাগিব রাইট volume formula মন ৰাখিব লাগিব cone triangle ঠিক আছে এইবিলাক কাৰণে the questions দেখিছা যে aptitude ইমান হার্ড নহয় ৰিজনিং ইমান হার্ড নহয় ক্লিয়ার কিন্তু যিখিনি আছে সেইখিনি at least টাচ কৰি যাব লাগে রাইট মোৰ মোটিভ হেতুৱে যে যিখিনি আছে সেইখিনি আমি এক্সামত at least টাচ কৰি যাম রাইট at least টাচ কৰি গলেও তোমাৰ ম্যাক্সিমাম কোশ্চেন সলভ হৈ যায় ঠিক আছে কনসেপ্ট ক্লিয়ার না থাকিলে বুজিব দিগদার হয় ইয়েস কনসেপ্ট না থাকিলে বুজিবলে দিগদার হ'ব সেইকাৰণে মই কৈছিলো ন প্ৰথমতে লেকচাৰ ভিডিও এটেন্ড কৰা আরএস কুলমি সলভ কৰা তাৰ বেসিক্স কোশ্চেন তাৰ পিছত এডভান্স লেভেলত যোৱা তাৰ পিছত ওয়াইসিটি কৰা বা জি কৰা তোমাৰ কথা এডভান্স লেভেল কিন্তু বেসিক কোশ্চেন নকৰাকে এডভান্স লেভেলত নেযাবা নহলে একদম ডিমোটিভেট হৈ পঢ়াই দিব লাগিব ক্লিয়ার সেইটো এক্সাম প্যাটার্ন সেম হ'ব নেকি এতিয়া এইটো এক্সামৰ কাৰণে বেলেগ ফুলমি এতিয়া নেলাগে যিখিনি কৰিলা সেইখিনি মেইনলি ৰিভাইজ কৰা যিখিনি তোমালোকৰ তাত নোটস আছে এই নোটস খিনি বাৰ বাৰ ৰিভাইজ কৰা মই যিখিনি কোশ্চেন কৰাইছো কোশ্চেন প্ৰেক্টিস কৰা ঠিক আছে
আৰু যিখিনি কোৱেশ্চন কৰিলে সেইখিনি বাৰে বাৰে ৰিভাইজ কৰা, ঠিক আছে, বাৰে বাৰে ৰিভাইজ কৰা, ঠিক আছে। ওকে, এক্সাম পেটাৰ্ণ আমি চাই লওঁ, IOCL কথা পাতিম আফটাৰ ৰয়েল এক্সাম, আমি IOCL ৰ কথা পাতিম, এতিয়া নালাগে, ৰাইট, ঠিক আছে। ইফ ইউ হেভ এনি আদাৰ ডাউটছ কোৱা মোক, মোৰ মতে আৰু ডাউটছ হ'ব নালাগে, কিবা কনফিউজন আছে যদি কোৱা। চিলেবাছখন চাই MCQ সেশন লৈ ল'ব ভাল হ'ব। MCQ সেশনটো আমি ডেইলি লৈ আছো ন, চোৱা MCQ সেশন ডেইলি লৈ আছো, আৰু মই যিখিনি কুৱেশ্যনছ দি আছো সেইখিনি কুৱেশ্যন কৰা না, সেইখিনি কুৱেশ্যনছ কৰা, বেচিক্স কুৱেশ্যনো আছে, ৰাইট, লগতে PDF যিখিনি দিছো সেইখিনি কৰা, ৰাইট, হৈ যাব, ৰাইট, ওকে। ঠিক আছে, মেইন আমাক কইলে টাইম নিদিলে, নহ'লে মই যোনটো লেভেলত প্ৰিপাৰেশ্যন কৰাম বুলি ভাবিছিলো নহয়, নহ'ল, জাষ্ট বিকজ টাইম কম দিলে, আৰু 1 মান্থ মান দিলেও মই কিবা কৰিব পাৰিলো হয়, কিন্তু টাইমে নিদিলে। পাইপলাইন ভেকেঞ্চি নো আইডিয়া, ঠিক আছে, পাইপলাইন ভেকেঞ্চিৰ এতিয়ালৈকে একো খবৰ নাই, ঠিক আছে। এডমিট কাৰ্ড কেতিয়া আহিব এইটোতো ক'ব নোৱাৰিম, তোমালোক চেক কৰি থাকিবা, ঠিক আছে। হ'ব তো চাগে আৰু কোনো ডাউটছ নাই, চ' আমি সেশন এণ্ড কৰো, ৰাইট, সেশন এণ্ড কৰো, বাকীখিনিও ক্লাছ আছে, ৰাইট, বাকী তোমালোক ৰিভাইজ কৰা, টাইম ৱেষ্ট নকৰিবা, ৰাইট, ওকে দিয়া, থেংক ইউ এভৰিৱান। চ' আমি সেশন এণ্ড কৰিছো ইয়াতে, ৰাইট, থেংক ইউ।